দিল্লীত ভেজাল খোৰা প্ৰস্তুত কৰা কাৰখানা উদ্ঘাত হাউলীৰ জলজলিত দীৰ্ঘদিন ধৰি নকল আৰু ভেজাল বিলাতী খোৰা গোপনে প্ৰস্তুত কৰি বিক্ৰী কৰি আহিছিল এক দুষ্ট চক্ৰই ইয়াৰ বিৰুদ্ধে মঙলবাৰে পুৱা অভিযান চলাই বৰপেটা আবকাৰী বিভাগে কাৰখানাটোত কেনেকৈ ভেজাল খোৰা প্ৰস্তুত কৰা হয় বৃহৎ আকাৰৰ ড্ৰামত বৰষুণৰ পানী জমা কৰা হয় সেই পানীত স্পিৰিট মিহলি কৰা হয় মূলত এনেকৈয়ে প্ৰস্তুত কৰি আহিছিল ভেজাল খোৰা এই খোৰা কাৰখানাটোৰ স্বত্বাধিকাৰী চন্দ্ৰ সিং বৰপেটাৰ আবকাৰী পৰিদৰ্শক সৌৰভ প্ৰাণ শৰ্মা আৰু সহকাৰী আবকাৰী পৰিদৰ্শক প্ৰশান্ত পাঠকৰ নেতৃত্বত চলা অভিযানত গ্ৰেপ্তাৰ কৰা হয় চন্দ্ৰ সিলক কাৰখানাটোত বিভিন্ন বিলাতী খোৰাৰ খালী বটল সাফৰ লেবেল আদিও জব্দ কৰে আবকাৰী বিভাগে বজাৰৰ ওচৰত জলজলি নামৰ গাঁও এখনত নকল খোৰা প্ৰস্তুতকাৰী এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হওঁ তেখেতৰ নাম চন্দ্ৰ সিল আৰু তেখেতৰ তাত আমি অবৈধ নকল বিলাতী খোৰা মানে প্ৰস্তুত কৰা কিছুমান কেমিকেল প্লাছ সাফৰ আৰু লগত কিছুমান লেবেলো আমি পাওঁ এতিয়া আমাৰ তদন্ত চলি আছে তেখেতৰ লগত আৰু কাৰ কাৰ মানে নেক্সাস আছে কাৰ কাৰ লগত তেখেতৰ সম্পৰ্ক এইবিলাক আমি তদন্ত চলাই আছোঁ কাৰখানাটোত কেনেকৈ কাম কাজ চলিছিল কি কাম কৰে আপুনি মই ইয়াত আগতে তেল ডিপুত আছিলোঁ তেল ডিপু বন্ধ হৈ গৈছে এতিয়া নকল নকল মানে এইটো স্পিলিপটো দেয় একজনে সেইটো মাল বনাই লৈ যায় কিমান দিনত চলি আছে দুইমাহ মানে হ'ল দুইমাহ হ'ল ক'ত ক'ত গৈছে মালটো মালটো তাহোন লৈ যায় ক'ত ক'ত তাহোন লৈ যায় ক'ত ক'ত বা দেয় তাহোন তাহোন মানে আমি জানো তাহোন তাহোনে বস্তুটো তাহোনে দিয়েতো এনেদৰে নকল আৰু ভেজাল বিলাতী খোৰা প্ৰস্তুত হৈ থকা বিষয়টো যথেষ্ট উদ্বেগজনক এই ক্ষেত্ৰত আবকাৰী বিভাগে সঠিকভাৱে নজৰ ৰখা উচিত বৰপেটাৰ পৰা হিল্লুল জ্যোতিৰ ৰিপৰ্ট অসম লাইভ 24